Udesi Beauty Passot, Arzora, Subitis, Dito, Pajari Basson, or Cobor, Siranga, Kukrazar, Unusta, Homosti, Jihetuazi, Nibason, Unusito, who say, Hezar Saiko Hata, Budgohan, Kentot, Puer, Pradekapa, who say, Budgohan, Armbo, who say, Puasayahat, Bazar, Parambo, who say, Budgohan, Kinto, Itimitama, Hangarika, Punputi, Hompros, and Dequese, Kidura Solote, Price, Soy Bazar Para, Butra, Isula, he said, and Lukahi, a line of Tio, who says, Jehu Covid protocol money, as a test on Nitin Yomor Majot, Budan Prokia Soliase, Utika Sayahat Bazar Pajodi, Budgon, Armbo. হৈছে 6 বজাৰ পৰা দেখা পোৱা গৈছে এই হাড়ি ভোটকেন্দ্ৰ সমূহত গহি তোলা হৈছে কটকটা নিৰাপত্তা বেস্তৰি যেহেতু বিগত 2-3টা দিনত কেবাটাও বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে গতিকে আজি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন যাতে সুকলমে শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হয় তাৰ বাবে বিশেষ নিৰাপত্তাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছে হাগ্ৰামা মহিলাৰী খাম্পা বৰগৈৰী সহ বিপিএফৰ আজি কেবাজনো বাঘা বাঘা নেতাৰ ভাগ্য নিৰ্ণয় হ'ব 10,23,404 জন ভোটাৰে আজি 111 জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব আমাৰ কেবাগৰাকী সাংবাদিকে আমাক জনায় আছে কুকৰাজা আৰু সিৰাঙৰ পৰা দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ এই খবৰ আৰু বিজু কুমাৰ ডেকা আৰু জ্যোতিমা চক্ৰৱৰ্তীৰ পিছত এবাৰ যাওঁ বিচাৰিছো আমাৰ আন এগৰাকী সাংবাদিক হান্টিগ্ৰীনৰ জৈকা হলে হান্টিগ্ৰী বিটিসি নিৰ্বাচনৰ আজি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন ইতিমধ্যে বিটিসিৰ প্ৰাক্তন কাৰ্যবাহী সদস্য তথা বিপিএফ বাহুকংগ্ৰ সমষ্টিৰ প্ৰাৰ্থী দনেশগৰ টেংদেউৰ নিজৰ ভোটতে সাব্যস্ত কৰিলে ইতিমধ্যে তেওঁ ভোটতে সাব্যস্ত কৰিব তেওঁ ওলাই আহিলে দেখা গৈছে ইয়াত শৃংখলাবদ্ধভাৱে ৰাতিপুৱা 7:30 বজাত বজা লগে লগে ইয়াত দেখা গৈছে দিগুলে শাড়ী দেখা গৈছে ইয়াৰ লোকসকল ইতিমধ্যে পুৰুষৰ কাৰণে এটা শাড়ী আৰু মহিলাৰ কাৰণে এটা শাড়ী দেখা গৈছে ইয়াত ইয়াৰ সুন্দৰ বাতাৱৰণৰ মাধ্যমেৰে এই নিৰ্বাচন যেতিয়া ভোট গ্ৰহণ আৰম্ভ হৈছে আৰু দেখা গৈছে ইতিমধ্যে বিটিছে প্ৰাক্তন হাজাৰ সদস্য দনেশ কাটেং ইতিমধ্যে দাদা মই আপোনাৰ জানিব বিচাৰিছোঁ আপুনি এইটো ভোট দেখা বৈছে কৰে দাদা অলপ যাব আমি জানিব বিচাৰিছোঁ দেখা গৈছে ইয়াত তেওঁ ইতিমধ্যে ওলাই আহিলে মই দাদা আপুনি কেনে লাগিছে আজি দ্বিতীয়বাৰখনে দ্বিতীয় পৰ্যায়ত নিৰ্বাচন হ'ল মনটো বিৰাট ভাল লাগিছে কাৰণ বহুত দিন মাৰ্চৰ 11 তাৰিখৰ পৰা আজিয়ে ভোট মানে প্ৰদান কৰিব পাইছোঁ ইয়াৰ কাৰণে আমাৰ ৰাইজে সকলোৱে বিচাৰিছে মানে বিপিএফ চৰকাৰটো আকৌ আহিব লাগিব আৰু বিপিএফৰ কাৰণে সকলোৱে ৰেডি আপুনি চতুৰ্থবাৰ কণ্টেষ্টিং কৰিব গৈ আছে মই 4 বাৰৰ কাৰণে কণ্টেষ্টেড কৰিছে আৰু 4 বাৰো কোনো চিন্তা নকৰাকৈ আমি জিকি যাম কাৰণ যিসকলে আমাৰ লগত কম্পিটিশ্যনত আহিছে সিহঁতেও আমাৰ লগত আহিব নোৱাৰে আপুনি কিছু কম পাম জিকাটো কম পাম এনেদৰে দেখা গৈছে ইয়াত তেওঁ ইতিমধ্যে 17-12 ঘণ্টা এই নিৰ্বাচন যুঁজত নামি পৰিছে মই কটাপট হৈছে এজন এজন ভণ্টি ভণ্টি তুমি কেনে লাগিছে আজি ভোটদান সাব্যস্ত কৰিব লাগে ভাল লাগিছে স্যার ভাল লাগিছে ভাল লাগিছে এইটো কি আশা কৰে ভাল দেউতা ইয়াত পৰা কণ্টেষ্টিং কৰি গৈ আছে ইটো কণ্টেষ্ট কৰি আছে 3 বাৰ মানুহ এইটো 4 টাইম এইটো হোপফুলি এইবাৰো মানে আমাৰ কি বৰত 1.5 হাজাৰ কয় মানে জিতিব এইটোৱে